বহুত দূৰ ডেড বডিটো যদি মৃতক বুলি ধৰি লওক আগুৱাই যাব পাৰে বা জীয়াই থাকিলেও আঠচল্লিছ ঘণ্টাৰ ওপৰত জীয়াই থকাটো কিমান এটা ডাঙৰ কথা হ'ব মানে তাৰ শৰীৰত শক্তি থাকিব লাগিব যি নহওক এই গোটেই কথাবিলাক পুলিচে চাব কিন্তু ল'ৰাটো দেউতাক মাকে যদি নোখোৱা নিমিলাকৈ ইয়াত থাকে তেতিয়া এটা সময়ত দেউতাক মাকো কলাপছ কৰি যাব সেইকাৰণে আমাৰ দায়িত্ব হ'ল যে পুলিচ আৰ্মি বা মিলিটেৰীয়ে নিজৰ কাম কৰক যে ল'ৰা ছোৱালী ল'ৰাটোক বিচাৰি উলিয়াবৰ কাৰণে যি পাৰে কৰক কিন্তু দেউতাক মাকক আমি অলপ জিৰণি দিয়াৰ প্ৰয়োজন যাতে দেউতাক মাক ঘৰত যায় আৰু এটা ল'ৰা আছে যদি এনেকৈ কৰি থাকোঁতে কৰি থাকোঁতে এটা সময়ত দেউতাক মাকো যদি কলাবচ হৈ যায় তেতিয়াহ'লে জীয়াই থকা ল'ৰাটো কোনে চাব সেইটো কাৰণে আমি সকলোৱে অকণমান দেউতাক মাক যাতে ক'ব গ'লে ঘৰত যায় ইজন ল'ৰাকো অলপ চায় আৰু অলপ প্ৰকৃতিস্থ হয় অক যিমান দূৰলৈকে পাৰোঁ আমি চেষ্টাটো অব্যাহত ৰাখোঁ বিচাৰি উলিয়াবৰ কাৰণে আৰু ভগৱানক প্ৰাৰ্থনাও কৰিম যে বাচ্ছাটোক যাতে আমি জীৱনতে পাওঁ কিন্তু মোৰ এটাই চিন্তা যে দেউতাক মাকক যদি আমি এনেকুৱা এটা পৰিৱেশৰ মাজত থাকি থৈ দিওঁ তেনেহ'লে দেউতাক মাকো এটা সময়ত কলাপছ কৰি যাব আৰু তেতিয়া আমি কোনেও কাকো ক্ষমা কৰিব নোৱাৰা অৱস্থা তাত পামগৈ সেই এই বিষয়টোলৈকে যোৱাৰ কোনো ইয়াত গৈ কোনো লাভ নাই কাৰণ কিহৰ কাৰণে নদীত বোৱতি খুটিত উটি গৈছে বুলি দেউতাক মাকে কৈছে দেউতাকৰ স্কুটাৰখন চলাই আছিল ৰাতি এক্সিডেণ্ট হৈ ঢুকাইছে আৰু আমাৰ ল'ৰাবিলাকে যিমান পাৰে ড্ৰেইনৰ মাজত সোমাই ৰাতিয়ে দিনে কষ্ট কৰি আছে গতিকে কষ্ট কৰি থকা মানুহক আমি আৰু কাৰ গাত দোষ কি দোষ এইবিলাক চাই পেলাই কি লাভ হ'ব মই পৰহি তেওঁলোকৰ ঘৰত যাম বুলি কৈছোঁ যি সহায় লাগে কৰি দিম কিন্তু আৰ্থিক সহায় দিলেওতো ল'ৰাটোক ঘূৰাই নাপায় গতিকে যিজন ল'ৰা বাচি থাকিব তেওঁৰ শিক্ষা দীক্ষা এইবিলাকৰ কথা আমি চিন্তা কৰিব লাগিব মই ঘৰত গৈ চাই দিম বুলি কৈছোঁ কিন্তু আজি মোৰ অহাৰ এটাই চেষ্টা যাতে দেউতাক মাক ৰাতি ঘৰত যায় কালি গোটেই ৰাতি ঘৰত যোৱা নাই গতিকে সেইটো হৈ থাকিলে দেউতাক মাকো কলাপছ কৰি যাব